গরম কেনেকুৱা আজি? পিছে ৰাতিপুৱা এটা ভিডিঅ' লৈ আহিছোঁ, আৰু ভিডিঅ'টো মানে কি ৰেচিপি বা তেনেকুৱা একো নাই বা ক'ৰবাত যোৱাও নাই। আজি মানে এটা খানা হ'ব। কালি নামলৈ গৈছিলোঁ, নামলৈ যাওঁতে আমাৰ শুৱালকুছিৰ যিখিনি মানুহ আছে তেওঁলোকেতো জানেয়ে যে হাতী সত্ৰত মথুৰা দাস আটাৰ তিথি উপলক্ষে কৰভাৰ হয়, আৰু সেই কৰভাৰত যিখিনি মানে নামতি দলে নাম গায় তেওঁলোকক একোটাকৈ সিধা দিয়ে, আৰু সেই সিধা তাৰমানে আমিও পাইছোঁ। আৰু সিধাটো কি কি আছে জানেনে? আমাৰ সিধাৰ বস্তুৱেই চাউল, কাচকল, দালি, তাৰপিছত আলু, নিমখ, এই কোমোৰা এক পিচ, বম ডাঙৰ কোমোৰা, তাৰপিছতে এয়া ঔ দুটা, এইখিনি আমি সিধাত পাইছোঁ নাম গাওঁতে। মাছৰ মাথা দি কোমোৰা হ'ব, আৰু এপিনে পচলা এক্সট্ৰাকে বনা যাব। পচলা কাপোৰ পচলা কাটিয়ে আছে আৰু মণিকে কি ভাবি ইয়াতে মাছ কিহেদি হ'ব? ইমান ধুনীয়াকে বজায় গোটেই আমাৰ মানে দেহা লৰি যায়, আৰু তেওঁৰ মানে কৰতাল মানে নচাওঁতে আৰু বৰ ধুনীয়াকে নামৰ মানে আমাৰ এখেত মহন্ত মানুহ যেতিয়া ভালটো হবই, হয়নে? ধুনীয়া ৰান্ধি আছে, ভিডিঅ' বনাই আছো, আৰু এপিনে কাটোতাই কাটি আছে। মানে আমাৰ মাইকী মানে আমাৰ দলটোৰ মানে কথাই সুকীয়া। কেইজনীমান গৈছে বজাৰ কৰিবৰ কাৰণেহে, সেইকেইজনী অহাই নাই। মানুহ আহি গেল বজাৰ কৰ, এই বজাৰটো পুৰাটো দেখে দিয়া ক কি কি খালো আমি তেতিয়া মানে পইচা হিচাপ একেবাৰে। এপিনে আমি বুনিয়া ভুজিয়া দি চাহ খাওঁ, মানে বুনিয়া আনিছো, ইমান ধুনীয়া খানা এটা পাতি পেলাই যদি বুন্দিয়া ভুজাৰে চাহ কাপ নাখাওঁ ভাল লাগিব জানো? সেই বুন্দিয়া ভুজাৰে গাখীৰ চাহৰ মজা ল'লো। কোমোৰাৰ খাৰ বনাইছে আমাৰ এখেত, এইফালে দেখিছে না আমাৰ খানাৰ পচলা লৈ আহি পেলাই কি মানে মাইকী আৰু এইকেইটা, মই কবা নেকি? কিয় নকম, এই গৰমত মানে বেলেগ বস্তুটো খাব নোৱাৰি না, মানে পচলাটো বিৰাট ঠাণ্ডা, সেইকাৰণে মানে গোটেইকেইটা মানে আপুনি আগতে এটা আনিছিলো মানে সৰু হয় ইমান টেঙা নাই, সেইকাৰণে দুটা আমি পদ্মই টেঙাও দিম, আৰু যাতে টেঙাৰ মাছৰ টেঙা ভুলছে যিহেতুকে, যদি মাছৰ টেঙা টেঙাই নহয় কি টেঙা আঞ্জা খালো, সেইকাৰণে আৰু গছৰ পৰা পানী আনিছোঁ যিহেতুকে গছ আছে আমাৰ কদ্দৈ টেঙাৰ। অৱশ্যে বেছি ইমান লগা নাই কিন্তু হৈ যাব, মানে আঞ্জাখন অকণমান ধুনীয়া কৰিব লাগিবতো। আজিৰ খানাৰ মেনুখন হ'ল ঔটেঙাৰে মাছৰ জোল আৰু কোমোৰাৰে মাছৰ মাথাৰ খাৰ বনাইছে, লগতে বইল কণী, পচলা, দালিত কচু দিছে আৰু কাচকল ভাজি। লেতেৰাখিনিও চাফা কৰি আছোঁ যিহেতুকে লেতেৰাখিনি জমা কৰি থওঁ, নহয় লেতেৰা পেলাবৰ কাৰণে আহি আছোঁ এতিয়া। যিহেতুকে বহুত গোটেই একদম জুইত বনোৱা আছে সেইকাৰণে এতিয়া ঠাণ্ডাৰ ব্যৱস্থা। আমাৰ নামৰ মানে মেইন মানুহ একেজন, মানে মানুহ বুলিয়ে ক'লোঁ যদিও মানে বহুত সৰু সৰু ল'ৰা হয়, ফুল বজাইছে এওঁ আৰু এওঁ বজাইছে তাল, বৰ ধুনীয়াকৈ আমাৰ নামৰ মানে দলটো লৈ গৈছে আৰু। আৰু এওঁলোক নহ'লে আমাৰ একো কাম নাই, মানে খোল আৰু তাল মেইন। আৰু ফাইনেলি এতিয়া চাবলৈ বহিছোঁ গোটেইকেইজনীয়ে, অকণমান হাহাকাৰ পাব যেতিয়া মাইকী মানুহ য'ত থাকে এনেও হাহাকাৰটো অলপ বেছি হয়। আজি খানাটো খালোঁ এটা ইণ্টাৰেষ্টিং কথা কি জানেনে, আজি আমাৰ খানাটো মাত্ৰ 20 টকীয়া খানা, বিশ্বাস কৰিব জানো? আৰু আমি নামঘৰৰ পৰা কিবা কিবি পাইছোঁহে, 20 টকাতে আমাৰ গোটেই একদম মাছ চাছ চব মিলি গ'ল আৰু। খানা বুলি আজি দিনটো পাৰ হ'ল, ভিডিঅ'টো ইয়াতে শেষ কৰিম বুলি ভাবিছোঁ। আৰু এইপিনে দেখিছেনে বান্দৰে কিবা খাই আছে, ভয়তে মই বাহিৰ ওলাব পৰা নাই, ইয়াত খানা খোৱাৰ কাৰণে কিবা কিবি বস্তু পৰি আছিল যে বান্দৰে খাই আছে। বাছ আজি ভিডিঅ'টো এইখিনিয়েই, বৰ ধুনীয়াকৈ পাৰ হ'ল এটা দিন, আৰু যেতিয়া এনেকুৱাকৈ কাৰোবাৰ লগত লগ লাগি এসাঁজ খোৱা যায় এনেও খুব ভাল লাগে, দিনটো খানা খানা বুলিয়ে পাৰ হৈ গ'ল। লগ পাম আকৌ আনেতি নতুন ভিডিঅ'ত আজিলৈ।